নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ ভোল আৰু মাছৰ এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰে বনাইছোঁ। খাবলৈ বহুত সোৱাদ লাগিলে। এতিয়া মই ভোল দুটা লৈছোঁ, এই দুটা কাটি লওঁ। এইখিনি কাটি মেলি হৈ গ'ল, লগতে আলু এটাও কাটি লৈছোঁ মই। এতিয়া মই প্লেট এখনতে পিঁয়াজ কাটি লৈছোঁ, লগতে নহৰু আদাখিনি মই খুন্দি আনোগৈ। বাতি এটাত মাছখিনি ধুই ল'লোঁ। গেছতে কেৰাহীখন পতাৰ পিছত তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি লৈছোঁ। এইখিনি হাতাখিনি অকণমান লৰাই দিছোঁ। এতিয়া মই ইয়াত মাছখিনি ফ্ৰাই কৰি ল'ম। এতিয়া মই মাছখিনি হাতাখন দি ইলুটি কৰি লৈছোঁ। এয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। মই এতিয়া এইখিনি কাঢ়ি লৈছোঁ। একেখিনি তেলতে আলুখিনি ফ্ৰাই কৰি ল'ম। এই আলুখিনি ফ্ৰাই কৰা হৈ গ'ল। মই এতিয়া এইখিনি কাঢ়ি লওঁ। সেই একেখিনি তেলতে তেজপাত, ডালচেনি আৰু ইলাচি এটা দি লৈছোঁ। এতিয়া মই ইয়াতে জিৰা এচামুচো দি লৈছোঁ। এতিয়া মই কাটি লোৱা পিঁয়াজখিনি ইয়াতে দি লৈছোঁ। এইখিনি অকণমান দেৰি ভাজি ল'ম। এই পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে নহৰু আদাখিনি দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে কাটি লোৱা ভোলখিনি ইয়াতে দি লৈছোঁ। এইখিনি এতিয়া মই অকণমান দেৰি ভাজি ল'ম। এতিয়া মই ইয়াতে হালধি অকণমান দি লৈছোঁ। এতিয়া নিমখ অকণমান, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান, লগতে ধনিয়া পাউডাৰ অকণমানো দি লৈছোঁ। ফ্ৰাই কৰি লোৱা আলুখিনি ইয়াতে দি লৈছোঁ। মই এতিয়া ইয়াত গৰম পানী অকণমান দি লৈছোঁ। এইখিনি অকণমান দেৰি উতলাৰ পাছতে ফ্ৰাই কৰি লৈ মাছখিনিও দি লৈছোঁ।
আৰু এয়া মাছখিনি ইমান ধুনীয়া উতলিছে। এইখিনি হৈ গ'ল। এই ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।